নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, স্বাগতম জনাইছোঁ তোমালোকক মোৰ এই নতুন এটি ভিডিঅ'লৈ। আজি তোমালোকৰ সন্মুখত লৈ আহিছোঁ ক্লাছ 9ৰ অনুসৰণি R1ৰ 5 আৰু 6 নম্বৰ গণিতটো। ঠিক আছে, আজি প্ৰথমতে 5 নম্বৰ গণিতটো কৰিবলৈ ওলাইছোঁ। চ' কোনো ধৰণৰ স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈ চাই থাকা। ঠিক আছে, চ' 5 নম্বৰ কুৱেশ্যনটোত আছে সূচক বিধি a⁴m হৰণ a⁴n ইকুৱেল টু a⁴m মাইনাছ nত m ইকুৱেল টু 0 লৈ প্ৰমাণ কৰা যে a⁻n ইকুৱেল টু 1/a⁴n। ঠিক আছে, আমি কি a⁴m হৰণ a⁴n এইটো সূচকৰ বিধি লৈ প্ৰমাণ কৰিব লাগে যে a⁻n ইকুৱেল টু 1/a⁴n। ঠিক আছে, আৰু য'ত m ইকুৱেল টু 0 লৈ ধৰিব লাগে। ঠিক আছে, চ' কি কৰিম আমি a⁻m হৰণ a⁴n ইকুৱেল টু a⁻m মাইনাছ n। ঠিক আছে, চ' a⁻m হৰণ a⁻nটো আমি কি ভগ্নাংশ আকাৰতো লিখিব পাৰোঁ। a⁻m হৰণ কি হ'ব a⁻n ইকুৱেল টু কিমান a⁻m মাইনাছ n। ঠিক আছে, এতিয়া a⁻m ইকুৱেল টু কিমান বুলি কৈছে, য'ত m ইকুৱেল টু কি 0 বুলি কৈছে। ঠিক আছে, m ইকুৱেল টু 0 বুলি ধৰিব কৈছে। চ' a⁻m ৰ ঠাইত কিমান দিব পাৰোঁ 0 দিব পাৰোঁ। ঠিক আছে, চোৱা ডিভাইডেড বাই কি হ'ব a⁻n ইকুৱেল টু a⁻m মানে কিমান 0 দিয়া আছে। ঠিক আছে, মাইনাছ n। এতিয়া চোৱা a⁻0 মানে কি ক্লাছ 8ত পাইছোঁ a⁻0 মানে হ'ল কি 1। ঠিক আছে, a⁻0 মানে হ'ল কি 1। চোৱা a⁻0 মানে হ'ল 1, তলত কি আছে a⁻n ইকুৱেল টু a⁻0 মাইনাছ n মানে কিমান মাইনাছ n। ঠিক আছে, 0 মাইনাছ n মানে কিমান মাইনাছ n। এতেকে এইখিনি হৈ গ'ল আৰু a⁻ মাইনাছ n ইকুৱেল টু কিমান পালোঁ 1/a⁻n। ঠিক আছে, এইখিনিয়ে প্ৰমাণ কৰিব লগা আছিল আমাৰ। চ' প্ৰুভড। এতিয়া আমি 6ৰ 1 নম্বৰ গণিতলৈ আগবাঢ়িছোঁ। 6ৰ 1 নম্বৰ গণিতটো আছে 321 আৰু 396। ঠিক আছে, 321ক যদি মৌলিক উৎপাদক বিশ্লেষণ পদ্ধতিৰে বিশ্লেষণ কৰোঁ কি হ'ব, আছে এককৰ ঘৰত কি আছে 1 আছে, গতিকে এইটো কিহেৰে যাব 3ৰে যাব। 3 × 1 = 3, 2ৰ ভিতৰত নাযায়, 21ৰ ভিতৰত 7 বাৰ। ঠিক আছে, চ' 107টো কি এটা মৌলিক সংখ্যা, ইয়াৰ পিছত আৰু নাযায়। চ' কি হ'ব 321 ইকুৱেল টু কি পালোঁ 3 × 107। ঠিক আছে, তাৰপিছত আছে 396, 2ৰে কেইবাৰ 1 বাৰ 9 বাৰ 8 বাৰ, 2ৰে 9 বাৰ 9 বাৰ, 3ৰে 3 বাৰ 3 বাৰ, 3ৰে 11 বাৰ, 2 2 3 3 11। ঠিক আছে, 396 ইকুৱেল টু কিমান পালোঁ 2 × 2 × 3 × 3 × 11। ঠিক আছে, চ' এতিয়া কি হ'ব লসাগু আৰু গসাগু উলিয়াব দিছে। ঠিক আছে, চ' গসাগুটো কি হ'ব, গসাগুটো হ'ব আমাৰ 3। ঠিক আছে, 3টো ইয়াতেও কমন আছে, ইয়াতেও কমন আছে। ঠিক আছে, বাকী কোনো সংখ্যাৰ কি নাই মিল নাই বা কমন নাই। ঠিক আছে, এতেকে গসাগু সমান কিমান হ'ব সমান 3। ঠিক আছে, লসাগু সমান 3 × 2 × 2 × 2 × 3 × 11 × 107। ঠিক আছে, 107 পাম। 3 × 2 মানে কিমান 6, 2 × 3 মানে কিমান 6, 6 × 6 মানে কিমান 6 × 6 36। ঠিক আছে, 36 × 11 × 107। ঠিক আছে, 107 এই তিনিটা পূৰণ কৰিলে আমি কিমান পাম 42372। ঠিক আছে, এইকেইটা পূৰণ কৰিলে আমি 42372 পাম। কেলকুলেশ্যনটো কৰা নাই, টাইমটো কম হ'ব কাৰণে, টাইমটো বেছি লাগিব কাৰণে কেলকুলেশ্যনটো কৰা নাই। ঠিক আছে, তোমালোকে কৰি ল'বা, এইখিনি পাম কেলকুলেশ্যনটো কৰিলে। ঠিক আছে, চ' আশা কৰিছোঁ বুজি পালা। 1 নম্বৰৰ এনচাৰটো এইখিনি আছিল। ঠিক আছে, এতিয়া
এতিয়া আমি আগবাঢ়ো 6ৰ 2 নম্বৰটোলৈ ঠিক আছে 6ৰ 2 নম্বৰটোত আছে 4 5 5 আৰু 42 ঠিক আছে 4 5 5 ক যদি বিশ্লেষণ কৰোঁ কি হ'ব 4 5 5 5ৰে যাব গতিকে 5ৰে 9 গুণ 45 আৰু 5ৰ গুণ 5 ঠিক আছে আকৌ 7ৰে যাব এতিয়া 5ৰে নাযায় 7 9ৰ ভিতৰত একবাৰ বাকী থাকিব 2 1 21 তিনিবাৰ ঠিক আছে তাৰ মৌলিক গতিকে নাযায় কি পালো 5 * 7 * 13 ঠিক আছে আকৌ কি আছে 42 যদি ভাঙো কি হ'ব 2ৰে 21 বাৰ 3ৰে 7 বাৰ 2 * 3 * 7 গতিকে ইয়াতে কি মিল আছে অনলি 7 টো মিল আছে ঠিক আছে গতিকে গসাউ সমান কি হ'ব গসাউ সমান কি হ'ব 7 লসাগু সমান 7 * 2 * 3 * 5 * 13 ঠিক আছে 2 * 3 মানে 6 আৰু 7 5 গুণ কিমান 35 তো 35 * 6 * 13 ঠিক আছে তো পূৰণ কৰিলে আমি কি পাম 2730 পাম ঠিক আছে পূৰণ কৰিলে আমি এইখিনি পাম ঠিক আছে টাইমটো বেছি লাগিব কাৰণে পূৰণটো কৰি দিয়া নাই ঠিক আছে সো এইখিনি আছিল 2 নম্বৰটোৰ এনসাৰ ঠিক আছে সো আশা কৰিছোঁ বুজি পালা এতিয়া আমি কি কৰিম এতিয়া আমি ইয়াৰ পৰৱৰ্তী গণিত মানে 6ৰ 3 নম্বৰ গণিতলৈ আগবাঢ়িম 3 নম্বৰ গণিত আছে 408 আৰু 170 ঠিক আছে 408 টো পাম 2ৰে 2 বাৰ 0 4 2ৰে 1 বাৰ 0 2 2ৰে 5 বাৰ 1 বাৰ ঠিক আছে 3ৰে 1 বাৰ 2 1 21 7 বাৰ ঠিক আছে 17 সো কি পালো 3টা 2 2 * 2 * 2 * 3 * 7 3 * 17 ঠিক আছে ইয়াৰ পিছত আছে কি 170 ঠিক আছে 170 2ৰে কেইবাৰ 8 গুণ 16 5 গুণ 10 5ৰে 1 বাৰ 3 5 35 7 বাৰ ঠিক আছে 2 * 5 * 17 2 * 5 * 17 ঠিক আছে ইয়াতে চোৱা কহ কি হ'ব 17 আৰু 2 2 গতিকে 2 * 17 হ'ব কহ গতিকে গসাউ সমান কি হ'ব 2 * 17 সমান কিমান 34 টো হ'ব কি গসাউ গতিকে লসাগু সমান কিমান হ'ব 34 * 5 * 2 * 2 * 3 ঠিক আছে এইখিনি গোটেইখিনি পূৰণ কৰিলে কি পাম 2040 আমি পাম ঠিক আছে সো এইখিনি আছিল 6ৰ 3 নম্বৰ গণিতটো ঠিক আছে আশা কৰিছোঁ বুজি পালা সো ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা শ্বেয়াৰ কৰিবা আৰু যদি তুমি মোৰ এই চেনেলটোত নতুন আহিছা সো চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা থেংক ইউ